আপুনি ফোনপে অথবা গুগল পে ব্যৱহাৰ কৰে নেকি? যদিহে আপুনি ফোনপে অথবা গুগল পে ব্যৱহাৰ কৰে তেন্তে এই খবৰ আপোনাৰ কাৰণে এটা দুখবৰ। এতিয়াৰ পৰা আপুনি 2000 টকাতকৈ অধিক লেনদেন কৰিলে মাচুল ভৰিব লাগিব। এন পি চি আই এক চাৰ্কুলাৰ জাৰি কৰিছে, যি চাৰ্কুলাৰ স্পষ্টভাৱে উল্লেখ কৰিছে যে 2000 টকাতকৈ অধিক লেনদেন কৰিলে আপুনি এতিয়াৰ পৰা মাচুল ভৰিব লাগিব। এটা গুৰুত্বপূৰ্ণ খবৰ, গুগল পে আৰু ফোনপে ব্যৱহাৰকাৰীসকলৰ কাৰণে এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাব বিচাৰিছোঁ। যদিহে আপুনি ফোনপে অথবা গুগল পে ব্যৱহাৰ কৰে, এই খবৰ আপোনাৰ কাৰণে দুখবৰ। আৰু 1 এপ্ৰিলৰ পৰা অধিক ব্যয়বহুল হ'ব ইউ পি আই লেনদেন। এতিয়াৰ পৰা গুগল পে আৰু ফোনপে ব্যৱহাৰকাৰীসকলৰ কাৰণে এটা দুখবৰ, 2000 টকাৰ ওপৰত যদি আপুনি লেনদেন কৰে আপুনি এতিয়াৰ পৰা মাচুল ভৰিব লাগিব। নেশ্যনেল পে'মেণ্ট কৰ্পৰেশ্যন অফ ইণ্ডিয়া চমুকৈ এন পি চি আই এক নিৰ্দেশনা জাৰি কৰিছে, এক চাৰ্কুলাৰ জাৰি কৰিছে, যি চাৰ্কুলাৰত স্পষ্টভাৱে উল্লেখ কৰিছে যে 1 এপ্ৰিলৰ পৰা অধিক ব্যয়বহুল হ'ব ইউ পি আই লেনদেন। চাৰ্কুলাৰত স্পষ্টভাৱে উল্লেখ কৰিছে নেশ্যনেল পে'মেণ্ট কৰ্পৰেশ্যন অফ ইণ্ডিয়াই, যি চাৰ্কুলাৰ জাৰি কৰিছে, এই চাৰ্কুলাৰত স্পষ্টভাৱে উল্লেখ কৰিছে যে প্ৰিপেইড পে'মেণ্ট, ইউনিফাইড যি পে'মেণ্ট ইণ্টাৰফেচ থাকে, সেই ইণ্টাৰফেচত চমুকৈ যি ইউ পি আই, ইউ পি আই লেনদেনৰ বাবে এতিয়াৰ পৰা মাচুল নিৰ্ধাৰণৰ পৰামৰ্শ আগবঢ়োৱা হৈছে। আৰু ইউ পি আই পে'মেণ্টৰ যি ছিষ্টেম থাকে, সেই ছিষ্টেমৰ যি গভৰ্ণিং বডি, সেই গভৰ্ণিং বডিয়ে 2000তকৈ যদি অধিক লেনদেন কৰে, সেই লেনদেন কৰিলে 1.1% মাচুল আদায়ৰ এতিয়া চিন্তা চৰ্চা চলাইছে, সিদ্ধান্ত গ্ৰহণ কৰিছে যে আপুনি 2000 টকাতকৈ যদিহে গুগল পে' অথবা ফোনপে'ত লেনদেন কৰে আপুনি 1.1% মাচুল ভৰিব লাগিব। সিদ্ধান্ত গ্ৰহণ কৰিছে, চিন্তা চৰ্চা অব্যাহত ৰাখিছে। আৰু এই নিৰীখ যি নতুন ব্যৱস্থা চিন্তা 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হ'ব, 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী কৰাৰ চিন্তা কৰিছে। অৱশ্যে এটা কথা উল্লেখ কৰিছে, যি চাৰ্কুলাৰ জৰিয়তে চাৰ্কুলাৰ এটা কথা স্পষ্ট কৰিছে যে ব্যক্তিৰ পৰা যদি আপুনি আপোনাৰ পৰা অন্য এজন ব্যক্তিলৈ ধনৰ লেনদেন কৰে বা বেংক আৰু প্ৰিপেইড ৱালেটৰ মাজত লেনদেন কৰে, তেনে ক্ষেত্ৰত এই যি নতুন নিৰ্দেশনা, যি নতুন চাৰ্কুলাৰ প্ৰযোজ্য নহ'ব। গুগল পে' আৰু ফোনপে' ব্যৱহাৰকাৰীসকলৰ কাৰণে এটা দুখবৰ এই মুহূৰ্তত জনাই আছোঁ। 1 এপ্ৰিলৰ পৰা ব্যয়বহুল হ'ব ইউ পি আই লেনদেন। আৰু 2000তকৈ যদি ওপৰত লেনদেন কৰে, 2000তকৈ যদি অধিক লেনদেন কৰে আপুনি এতিয়াৰ পৰা মাচুল ভৰিব লাগিব। আৰু 1.1% মাচুলৰ এটা চিন্তা চৰ্চা চলাইছে। আৰু ইউ পি আইত পি পি আই মাচুল প্ৰয়োগৰ পৰামৰ্শ ভাৰতীয় ৰাষ্ট্ৰীয় পৰিশোধ নিগমত। নিশ্চিতভাৱে আপুনি গুগল পে' অথবা ফোনপে' ব্যৱহাৰ কৰে, আপুনি এতিয়াৰ পৰা যিসকল গুগল পে' আৰু ফোনপে' ব্যৱহাৰকাৰী আছে, সেই গুগল পে' আৰু ফোনপে' ব্যৱহাৰকাৰীসকলে 2000 টকাতকৈ অধিক লেনদেন কৰিলে মাচুল ভৰিব লাগিব, 1.1% মাচুল ভৰিব লাগিব সিদ্ধান্ত গ্ৰহণ কৰিছে ইউ পি আই। এতিয়া লেনদেন যদি আপুনি কৰে, এই পি পি আইৰ ক্ষেত্ৰত নতুন যি সিদ্ধান্ত গ্ৰহণ কৰিছে যে 2000 টকাতকৈ যদি আপুনি অধিক লেনদেন কৰে আপুনি এতিয়াৰ পৰা মাচুল ভৰিব লাগিব। আৰু 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হ'ব নতুন যি চাৰ্কুলাৰ জাৰি কৰিছে, সেই নতুন চাৰ্কুলাৰ 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হ'ব। অৰ্থাৎ আপুনি যদি এতিয়াৰ পৰা 2000 টকাতকৈ অধিক লেনদেন কৰে গুগল পে' আৰু ফোনপে' ব্যৱহাৰ কৰোঁতে, তেন্তে আপুনি এতিয়াৰ পৰা মাচুল ভৰিব লাগিব, 1.1% মাচুল ভৰিব। আৰু ইয়াৰ ক্ষেত্ৰত যি চাৰ্কুলাৰ জাৰি, চাৰ্কুলাৰ এটা কথা স্পষ্ট কৰিছে যে আপুনিয়ে যদি আপোনাৰ পৰা আপোনাৰ গুগল পে'ৰ জৰিয়তে অন্য এজন ব্যক্তিলৈ আপুনি লেনদেন কৰে, তেনে ক্ষেত্ৰত এই নতুন নিৰ্দেশনা প্ৰযোজ্য নহ'ব। বা আপোনাৰ যি গুগল পে' ৱালেট আছে, সেই ৱালেটৰ জৰিয়তে যদি আপুনি আপোনাৰ অন্য ব্যক্তিলৈ আপুনি লেনদেন কৰে, ধনৰ লেনদেন কৰে, তেন্তে এই আইন যি নতুন চাৰ্কুলাৰ, সেই নতুন চাৰ্কুলাৰ প্ৰযোজ্য নহ'ব। নিশ্চিতৰূপে আপুনি গুগল পে' আৰু ফোনপে' ব্যৱহাৰ কৰে, বৰ্তমান সময়ত ডিজিটেল মাধ্যমৰ সময়ত আপুনি গুগল পে' অথবা ফোনপে' নিশ্চিতৰূপে ব্যৱহাৰ কৰে। কিন্তু এতিয়াৰ পৰা আপোনাৰ কাৰণে এটা দুখ হ'ব, কাৰণ গুগল পে' আৰু ফোনপে' ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত এতিয়া নতুন চাৰ্কুলাৰ জাৰি কৰিছে ইউ পি আই ক্ষেত্ৰত। এতিয়া যদি আপুনি ইউ পি আই লেনদেনৰ ক্ষেত্ৰত নতুন এক চাৰ্কুলাৰ জাৰি কৰিছে, যি চাৰ্কুলাৰ স্পষ্টভাৱে উল্লেখ কৰিছে 2000 টকাতকৈ যদি অধিক লেনদেন কৰে আপুনি এতিয়াৰ পৰা মাচুল ভৰিব লাগিব, 1.1% মাচুল এতিয়াৰ পৰা আপুনি ভৰিব লাগিব। আৰু এই মুহূৰ্তত মই বিদায় লৈছোঁ, পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব ইনিউজ এনি দা আই অফ নৰ্থ ইষ্ট।